নমস্কাৰ বন্ধুসকল পুরো এটা নতুন ভিডিও হইতে মই রকম বৈছে আপোনালোক স্বাগতম জানাইছো আৰু আপোনালোকে চাইছে Jruptech তো ফ্রেন্ডস হোয়াটসঅ্যাপ আমাৰ সকলো এন্ড্ৰইড মোবাইল ব্যৱহাৰকাৰীৰ বাবে এটা অতি প্ৰয়োজনীয় এপ আমি প্ৰায় সকলোবিলাক এসএমএস বা আমি সকলোবিলাক ফটো ভিডিও এইবিলাক শেয়াৰ কৰাৰ এটা অতি গুৰুত্বপূৰ্ণ মাধ্যম হোয়াটসঅ্যাপ কিন্তু হোয়াটসঅ্যাপে পৰৱৰ্তী সময়তো এটা এখন নোটিছ লৈ আহিছিল এখন এগ্ৰিমেণ্ট লৈ আহিছিল যে সেই এগ্ৰিমেণ্টখন আমি একচেপ্ট কৰিব লাগে হোয়াটসঅ্যাপে আপোনাৰ হোয়াটসঅ্যাপ একাউণ্টটো আপোনাৰ মোবাইলটোৰ এক্সেছ বিচাৰিছে কিছুদিন পিছত যেতিয়া আহিছিল আজিৰ পৰা কেইমাহমান আগত সেই যেটো এক্সেছ বা এগ্ৰিমেণ্টখন আছিল সেই এগ্ৰিমেণ্টখন অহাৰ ফলত বহু ইউজাৰ হোয়াটসঅ্যাপৰ প্ৰতি খং হৈছিল ক্ষোভিত হৈছিল তো তেনেকুৱা ক্ষেত্ৰত হোয়াটসঅ্যাপ মানে আনইনষ্টল কৰা আৰম্ভ কৰি দিছিল বহুত ইউজাৰে কিন্তু ফ্ৰেন্ডস হোয়াটসঅ্যাপে তাৰ পিছত কি কৰিলে সেই এগ্ৰিমেণ্টখন নোহোৱা কৰি দিলে পুনৰ ক'লে যে এণ্ড টু এণ্ড এনক্ৰিপ্টেড হয় আপোনাৰ হোয়াটসঅ্যাপ আমি কোনো ধৰণৰ এগ্ৰিমেণ্ট নকৰোঁ তো ফ্ৰেন্ডস সেইখিনিলৈকে সব ঠিকে আছিল এতিয়া হোয়াটসঅ্যাপে পুনৰ এনেকুৱা ধৰণৰ এই এগ্ৰিমেণ্টখনকে আকৌ লৈ আহিছে স্পেচিয়েলি ইণ্ডিয়াত আমেৰিকা ৰাছিয়া এনেকুৱা ধৰণৰ কাউন্ট্ৰিত হোয়াটসঅ্যাপে এগ্ৰিমেণ্টখন যেতিয়া আনিছিল এতিয়াও হোয়াটসঅ্যাপৰ এপটোৰ বিৰুদ্ধে লিগেল কেছ চলি আছে তেনেকুৱা ধৰণৰ কাউন্ট্ৰিবিলাকত কাৰণ তাত চৰকাৰে যিবিলাক তাৰ নাগৰিক আছে তেখেতসকলৰ পাৰ্সোনেল ডাটাৰ ওপৰত যথেষ্ট গুৰুত্ব দিয়ে কাৰণ কোনো ধৰণৰ তেনেকুৱা এপ বা কোনো তেনেকুৱা মোবাইল এপ্লিকেশন বা ওয়েবসাইট যি কি নহওক এনেকুৱা ধৰণৰ যাতে বস্তুৱে আপোনাৰ ডাটা কালেক্ট কৰিব নোৱাৰে নাগৰিকৰ ডাটা কালেক্ট কৰিব নোৱাৰে কাৰণ ডাটা বুলি কোৱাৰ লগে লগে পাৰ্সোনেল বেংকিং বহুত কিবা কিবি ডাটা থাকে তো এনেকুৱা ক্ষেত্ৰত বহুত গুৰুত্ব প্ৰদান কৰে তেনেকুৱা দেশবিলাকে কিন্তু আমাৰ ইণ্ডিয়াৰ ক্ষেত্ৰত ইয়াত যথেষ্ট গুৰুত্ব প্ৰদান কৰা দেখা নাযায় কাৰণ হোয়াটসঅ্যাপে পুনৰ ইণ্ডিয়াত সেই এগ্ৰিমেণ্টখন লৈ আহিছে বাকী দেশত এতিয়ালৈকে সেই এগ্ৰিমেণ্টখন হোয়াটসঅ্যাপে আনিব পৰা নাই আৰু হোয়াটসঅ্যাপৰ বিৰুদ্ধে একচুৱেলি লিগেল একশ্যন লোৱা হৈছে কোৰ্টত কেছ চলিও আছে বাকীবিলাক দেশত যেনেকুৱা ইউএছএ ৰাছিয়া এনেকুৱা দেশত তো ফ্ৰেন্ডস আপোনালোকক মই ৰিকুৱেষ্ট কৰিম হোয়াটসঅ্যাপৰ যিখন এগ্ৰিমেণ্ট আছে সেইখন কোনো কাৰণে একচেপ্ট নকৰিব কাৰণ চাওক যদি আপোনালোকে সেইখন একচেপ্ট কৰি দিয়ে একচেপ্ট কৰাৰ লগে লগে আপোনাৰ ফোনটোৰ গোটেই ডাটা আপোনাৰ ফোনটোৰ এক্সেছ হোয়াটসঅ্যাপে পাই যাব হোয়াটসঅ্যাপে পাই যোৱাৰ লগে লগে আপোনাৰ সেই ডাটা তেখেতসকলে কৈছে এগ্ৰিমেণ্টখনত যে আমি সেই ডাটা মিছ ইউজ নকৰোঁ বা আমি অনলি পাৰ্সোনেল ইনফৰমেশ্যনৰ কাৰণে আৰে আমাৰ পাৰ্সোনেল ইনফৰমেশ্যন হোয়াটসঅ্যাপক কি প্ৰয়োজন হ'ল কিয় লাগে তো তেনেকুৱা ক্ষেত্ৰত আপোনালোকক মই অনুৰোধ জনাম আপোনালোকে সেই এগ্ৰিমেণ্টখন যাতে একচেপ্ট নকৰে সকলোৰে প্ৰায় হোয়াটসঅ্যাপটো খুলিলে আজিকালি সেই এগ্ৰিমেণ্টখন দেখা দিয়ে দিনত 5-6 বা 10 বাৰ আহিয়ে থাকে তো যি কি নহওক ফ্ৰেন্ডস এগ্ৰিমেণ্টখন কোনো কাৰণে একচেপ্ট নকৰিব লাগিলে আপোনালোকে হোয়াটসঅ্যাপটো আনইনষ্টল কৰি দিয়ক তেনেকুৱা ধৰণৰ বেলেগ এপ টেলিগ্ৰাম আদি আজিকালি বহুত ধৰণৰ টেলিগ্ৰামে ইউজ কৰক আপোনালোকে টেলিগ্ৰাম বেষ্ট এপ হয় বাট এগ্ৰিমেণ্টখন একচেপ্ট নকৰিব তাকে জনাবলৈ আজি এই ভিডিঅ'টো বনাইছোঁ বহুত শ্বৰ্ট ভিডিঅ' তো ফ্ৰেন্ডস ধন্যবাদ পুনৰ এটা নতুন ভিডিঅ'তে লগ পাব প্ৰতিশ্ৰুতিৰে